माननीय অসমৰ ৰাইজলৈ আমি সবিনয়ে কেতমান গুহাৰি ৰাখিব বিচাৰিছো। যিখিনি নিৰ্দেশনা দিয়া হৈছে সেই নিৰ্দেশনা সমূহ পালনৰ ক্ষেত্ৰত কোনো যাতে কম্প্ৰমাইজ নহয়, কোনো যাতে আপোচ নহয়, সেই ক্ষেত্ৰত এবাৰ অলপ বেছিকৈ চকু ৰখা হ'ব। এতিয়া যেনেকে কলে চহৰ অঞ্চল আৰু নগৰ সমিতি সীমাৰ পৰা 5 কিলোমিটাৰৰ ভিতৰত সকলো দিনৰ দোকান পোহাৰ 1টা বজাত বন্ধ হ'ব। এতিয়া কিছুমান খবৰ আহিছে যে দোকানখন বাহিৰৰ পৰা বন্ধ কিন্তু ভিতৰৰ পৰা অলপ গণ্ডগোলীয়া কাৰবাৰ চলে, অৰ্থাৎ খুলি থয় আৰু কোনোবা মানুহ ফোন কৰিলে তালে আহে। এনেকুৱা ধৰণৰ প্ৰেক্টিচ পালে কিন্তু বৰ ছিৰিয়াছ একশ্যন হ'ব। এইটো কেৱল DM Act ভায়োলেশ্যনে নহ'ব, এইটো তাতকৈ বেছি কথাটো গুৰুত্বপূৰ্ণ বুলি বিবেচিত হ'ব। গ্ৰামীণ অঞ্চলত দোকান পোহাৰ 2টা বজালৈকে খুলি থাকিব, 6 বজাৰ পৰা পুৱা 5 বজালৈকে ৰাজহুৱা স্থানত ঘূৰা ফুৰা নিষেধ। গ্ৰামীণ অঞ্চলত মই আমাৰ গাঁওৰক্ষী বাহিনীৰ লোকসকলক আপোনালোকৰ জৰিয়তে অনুৰোধ জনাম, যিহেতু পুলিচৰ উপস্থিতি সকলো জেগাতে সম্ভৱ নহ'ব, ৰাইজে নিজে দায়িত্বটো বুজি এইখিনি যাতে কৰে আৰু আমাৰ গাঁওৰক্ষী বাহিনীয়ে এই ক্ষেত্ৰত পহৰা দিয়াৰ ক্ষেত্ৰত অকণমান বেছি সচেতন হয়। অফিচ কছাৰীৰ ক্ষেত্ৰত বিশেষকৈ DC অফিচ, SP অফিচ এইবিলাক স্পেচিফাই কৰা হোৱা নাই, এইবিলাক বিশেষকৈ উল্লেখ কৰা হোৱা নাই, কিন্তু এইবিলাক অফিচ খোলা থাকিব। বিশেষকৈ যিখিনি আমাৰ অফিচবিলাকত আৰু আৱশ্যকীয় ব্যক্তিসকলক ছিনিয়ৰ অফিচাৰে জ্যেষ্ঠ বিষয়াই মাতি পেলাই কামবোৰ কৰিব পাৰিব। আৰু 5 শতাংশতকৈ যদি সংক্ৰমণ বাঢ়ে তেতিয়াহ'লে এইটো কণ্টেইনমেণ্ট জোন হিচাপত ঘোষণা হ'ব। কিন্তু DC SPয়ে স্বাস্থ্য বিভাগৰ লগত আলোচনা কৰি সেইখিনি মাইক্ৰ' কণ্টেইনমেণ্টো কৰিব পাৰে, অৰ্থাৎ এটা বিশেষ এলেকাও কৰিব পাৰে বা গোটেইটো সমগ্ৰ এৰিয়াটোও কৰিব পাৰে বিপদটোৰ মাত্ৰাটো চাই পেলাই। আৰু এই ক্ষেত্ৰত কণ্টেইনমেণ্ট জোন সন্দৰ্ভত মই এটা কথা সকলোৰে দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ, ইটছ এ জিৰ' টলাৰেঞ্চ জোন। কণ্টেইনমেণ্ট জোন মানে কণ্টেইনমেণ্ট জোন, ইয়াত মানুহে তামাচা যাতে নকৰে। গুৱাহাটী চহৰত কণ্টেইনমেণ্ট জোনত কিছুমান আমি ব্যগ্ৰতাৰে লক্ষ্য কৰিছোঁ যে কিছুমান ব্যক্তিয়ে কিছুমান গলিত অলপ ঘূৰা পকা, ধেমালি ধুমুলা ইত্যাদিবোৰ কৰিব লাগিছিলে। এই ক্ষেত্ৰত পুলিচ অতিকে কঠোৰ হ'ব, কণ্টেইনমেণ্ট জোনৰ ক্ষেত্ৰত অতিকে কঠোৰ হোৱা যাব, আৰু যিটো সময়ত বজাৰ সমাৰ অকণমান এলাউ কৰি দিয়া হ'ব সেইটো সময়ৰ বাদে অন্যান্য সময়ত মানুহৰ ঘূৰা পকা যদি হয় আৰু পুলিচক ফাঁকি দি তাৰ বেৰিয়াৰটো পাৰ হৈ পেলাই পলোৱাৰ বা ইফালে ইফালে যোৱাৰ যিটো প্ৰৱণতা দেখা যায় তেতিয়া পুলিচ কিন্তু অতিকে কঠোৰ হ'ব আৰু এই ক্ষেত্ৰত কোনো আপোচ নহ'ব। তেতিয়া পুলিচক বেয়া পাই গালি পাৰি লাভ নহ'ব আৰু ডাঙৰ ডাঙৰ কথা পেপাৰত প্ৰবন্ধ লিখিও লাভ নহ'ব। আৰু কাৰণ আমি এতিয়া এটা ডাঙৰ বিপদৰ সন্মুখত আছোঁ, মানুহ মৰি এনেকৈ কষ্ট পাই থকাতকৈ ইমানখিনি পৰিয়ালৰ হাহাকাৰ হোৱাতকৈ পুলিচকে গালি পাৰক, কিন্তু পুলিচে কঠোৰ হ'বই। এই ক্ষেত্ৰত আমাৰ কোনো আপোচ নহ'ব, গতিকে মই সদাশয় ৰাইজক সাৱধান কৰি দিছোঁ এই ক্ষেত্ৰত যাতে কণ্টেইনমেণ্ট জোনৰ যিখিনি নিয়ম কানুন এইখিনি যাতে তেওঁলোকে ভংগ কৰিবলৈ সাহস নকৰে। ধৰ্মীয় প্ৰতিষ্ঠানসমূহ 15 দিনলৈ বন্ধ ৰখাৰ যিটো কথা কোৱা হৈছে সেই ক্ষেত্ৰত পুৰোহিত বা মৌলবীয়ে যিখিনি নিত্য ব্যৱহাৰ্য নিত্য কৰণীয় কাম কৰিব লাগে তেখেতলোকে নিজৰখিনি কাম কৰিব। বাকীখিনিও যেনেকৈ ৰিক্সা
চাইকেল ইত্যাদিত এজনে ব্যক্তি যাব পাৰিব, তেতিয়াও আৰু বিশেষকৈ মহিলা লৈ যাব পাৰিব। আমাৰ পুলিচসকলেও এই ক্ষেত্ৰত সতৰ্ক থাকিবলৈ আমি ক'ম, যাতে অনাহক মানুহক আমনিও নকৰে। গতিকে এই ক্ষেত্ৰত আমি কেয়াৰ ল'ম, আৰু অড ইভেণ্ট যেতিয়া হ'ব সেই ক্ষেত্ৰতো পুলিচ সতৰ্ক থাকিব, সচেতন থাকিব। কিন্তু এই ক্ষেত্ৰতো মই ৰাইজক সচেতন হৈ পেলাই, যদিহে সেই অড দিনৰ গাড়ীখন তেওঁৰ নাই, ইভেণ্ট গাড়ীখনহে আছে, তেতিয়াহ'লে তেখেত নোলাব। ইয়াৰ অৰ্থটো হ'ল তেখেত ওলাই আহিব নালাগে, কিবা কাম থাকিলেও ওলাই আহিব নালাগে, যদিহে সেই গাড়ীখন নাই। আবেলি 2 বজাৰ পৰা 5 বজালৈ সকলো নাগৰিকৰ ৰাজহুৱা স্থানত চলা ফুৰা বন্ধ থাকিব। আবেলি 2 বজাৰ পৰা পুৱা 5 বজালৈ এই ক্ষেত্ৰত মই স্পষ্টীকৰণ এটা কৰাই দিব বিচাৰিছোঁ যে কিছুমান ছিনিয়ৰ অফিচাৰ তেওঁলোকৰ পৰিয়াল লৈ পেলাই ছিনিয়ৰ অফিচাৰৰ কাৰ্ড দেখুৱাই পেলাই ঘূৰাৰ এটা প্ৰৱণতা আছে। কিছুমান ব্যক্তিয়ে আনকি মাননীয় সংবাদ মাধ্যমৰ প্ৰেছৰ কাৰ্ড এখনো দেখুৱাই দিয়ে, যদিও তেওঁ সংবাদ মাধ্যমৰ মানুহ নহয়। তেনেকুৱা মানুহ আমি দেখা পাইছোঁ, এইখিনিও আমি চাম। প্ৰত্যেকটো বস্তু আমাৰ চকুত নাহিবও পাৰে, কিন্তু এইবোৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ মাননীয় কৰ্মীসকলে আমাক দৃষ্টিগোচৰ কৰি দিলে আমি কৃতজ্ঞ হ'ম। আৰু মাস্কৰ ক্ষেত্ৰত এতিয়া আৰু বাৰম্বাৰ কৈ থাকিবলৈ নাই, এজন সংক্ৰমিত লোক এটা জেগাত থাকিলে তেওঁ যদি সেই জেগাত অন্যান্য মানুহ আছে, তেওঁলোকে মাস্কটো পৰিধান কৰা নাই বা ভালমতে, আৰু কৰিলেও মাস্কটো 5 মিনিটৰ কাৰণে খুলি চাহ একাপ ৰাস্তাত খাই দিলে কিনাৰতে সংক্ৰমিত লোক এজন আছে, তেতিয়াহ'লেও তেওঁ সেই 5 মিনিট যে খুলিলে সেইখিনিতো তেওঁৰ সেই বেমাৰটো সংক্ৰমণ হ'ব পাৰে। গতিকে মাস্কটো 1 মিনিটৰ কাৰণে খোলাটো যেতিয়া ৰাজহুৱা স্থানত থাকে এইটো সমীচীন নহয়। ফটকে মাস্কটো তললে মূৰ কৰি কিবা এটা খাই দিয়াটো যেতিয়া বহুত মানুহ একেলগে থাকে সেইটো সমীচীন নহয়। আমি এই ক্ষেত্ৰতো চাবলৈ আমি যত্ন কৰিম। আমি পাৰিলে আপোনালোকে ক'ৰবাত ভিডিঅ' যদি তেনেকুৱা পায় আমাক দিলে সেই মানুহকেইজন আমি চিহ্নিত কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া আমি বহুত পাই আছোঁ, আজিকালি আমাক বহুত আপোনালোকৰ মাজৰ পৰা ভাল ভাল আমাক ফুটেজেচ দি আছে, আমি তেওঁলোকক চিহ্নিত কৰি আমাৰ চাইবাৰ ৰুমৰ তৰফৰ পৰা আমি ইতিমধ্যে একশ্যন কিছুমান ক্ষেত্ৰত লৈছোঁ আৰু এইটো লৈ থকা হ'ব। আমাৰ ৰাইজে, অসমৰ ৰাইজে কি কৰে, এই 1টা বজাত বন্ধ হৈ যায়তো দোকানবোৰ, এতিয়া বন্ধ হৈ যাব, ঠিক 12টাৰ পৰা 1টালৈকে বিৰাটকৈ ক্ৰাউডিং কৰে, মানে একেলগে গোট খাই বজাৰ কৰিবলৈ গুচি আহে, বহুত মানুহ একেলগ হৈ যায়। সেইটো এটা বৰ আনফৰ্চুনেট কথা। আমি বিপদৰ কাৰণে আমি যদি আমাৰ ব্যৱহাৰ পাতিবোৰ অকণমান বদলাওঁ, আমাৰ আচৰণ বিধিবোৰ যদি অলপ বদলাওঁ, আমি কি কৰিব পাৰোঁ, আমি পুৱা 5টা বজাত 6টা বজাত দোকান খোলোঁ, ৰাতিপুৱা যদি 6টা বজাত দোকানখন খোলে, ৰাতিপুৱা যদি পাব্লিকে ৰাইজে ৰাতিপুৱাৰ পৰাই বজাৰখিনি কৰিবলৈ, তেতিয়া আমাৰ ছ'চিয়েল ডিষ্টেন্সিংটো নিজে নিজে মেইনটেইন হ'ব। কিন্তু এটা কথা, পাৰ্মিশ্যন দিয়া সময় চোৱাটো যদি ভিৰ কৰে বেয়া চেয়া নাপাব, তেতিয়াও পুলিচে লাঠি চলাই দিব। কিন্তু কাৰণ গালিয়ে পাৰক পুলিচক, কেছেই দিয়ক আমাৰ এগেইনষ্টে দি থাকক, পাৰ্মিশ্যন থকা সময়ছোৱাটো যদি ক্ৰাউডিং কৰে, পত্ৰকাৰে দায়িত্ব ক্ৰাউডিং নকৰাটো, দূৰে দূৰে থকাটো। গতিকে বজাৰ হ'ল কাৰণ পাৰ্মিশ্যন আছে, আমাৰ 12টা বজাত বজাৰ দিয়া আছে, সেইবুলি তাত যদি একগোট হৈ যায় তাত কিন্তু আমাৰ সেই কেছ চেছ লৈ থাকিবলৈ সময় নাথাকিব পাৰে, তেতিয়া কিন্তু আমাৰ একশ্যন হ'ব। ফাংচন যদি কোনোবাই মনে মনে পাতিবলৈ সাহস কৰিলে কোনোবা জেগাত য'ত পাব্লিক গোট খালে, এইখিনিক বিশ্বঘাতকতা বুলি ধৰি লোৱা হ'ব, সমাজৰ প্ৰতি দেশৰ প্ৰতি বিশ্বঘাতকতা বুলি ধৰি লোৱা হ'ব। তেওঁলোকৰ বিৰুদ্ধে কেৱল আমি ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট 144 সাধাৰণ IPC ছেকশ্যনৰ কেছ নলওঁ, আমি এটেম্প্ট টু মাৰ্ডাৰৰ কেছ ল'ম। যদি আমাক ফাঁকি দি পেলাই কোনোবাই ক'ৰবাত ফাংচন পাতিলে, প্ৰগ্ৰেম তথাকথিত অনুষ্ঠান কৰি ডাঙৰ মানুহ এগাল মানুহ গোট খোৱালে,
তেতিয়াহলে আমি কিন্তু তেতিয়া এটা বিশ্বঘাতকতা বুলি লম আৰু আমি কঠোৰতম ধাৰাৰ অধীনত তেওঁ যিমান ডাঙৰ মানুহক যিমান সাধাৰণ মানুহ যিয়ে নহওক আমি তেওঁৰ বিৰুদ্ধে একশ্যন ল'ম। এইখিনি মই অকণমান কঠোৰকৈ ক'বলৈ বাধ্য হৈছোঁ কাৰণ যেতিয়া আমি ক'ভিডৰ মৃতকৰসকলৰ প্ৰতি আমি সন্মান জনাইছিলোঁ আপোনালোকৰ মনটো সুকে খুন্দা মাৰি ধৰা নাই নে অসমখন কেনি গৈছে। গতিকে আহক সকলোৱে মিলি পাৰিলে দেশখনক এটা বিপদৰ পৰা বচাবলৈ চেষ্টা কৰোঁ। থেংক ইউ।